আপোনালোকে আহক, মোৰ লগত আহক। দুটা সৰু ল'ৰা সৈতে চিনাকি কৰাই দিম। এই দুটা সৰু ল'ৰা বহি আছে ইয়াত, চকু অফ। কিবা দেখিছা নেকি? কিবা দেখিছা? এইটো মই দলিয়াই দিছো। বলটো মই দলিয়াই দিছো, এবাৰ বলটো মই দলিয়াই দিলো, সি বিচাৰিব গৈছে আকৌ। চক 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 জেগালে যায় ডাইৰেক্ট। ইয়েছ, আৰু এইটোৱে হৈ গ'ল মাইণ্ড গেম ন। তিনিচুকীয়া ফিলবাৰীলৈ আহিছোঁ, কেইটামান সৰু মানে খতৰনাক সৰু ল'ৰাক লগ কৰিবৰ কাৰণে। কিয় খতৰনাক কৈছোঁ মই অলপ দেৰি পিছত গম পাব। আপোনালোকৰ যদি সৰু সৰু সন্তান আছে তেন্তে এই ভিডিঅ'টো আজি দেখুৱাব পাৰে আপোনাৰ ল'ৰাকেইটাক, ইহঁতি ইনস্পায়াৰ হ'ব এইটো ভিডিঅ' চাই পেলাই। আৰু আপুনি চাব পাৰে ল'ৰাক আগবঢ়াই নিবৰ কাৰণে। আৰু মই যাৰ ঘৰলৈ আহিছোঁ, এইটো ফিলবাৰী এটা ঘৰ হয় ফিল, আৰু আমি এতিয়া ভিতৰলৈ সোমাই যাম। এতিয়া ল'ৰাজনৰ ঘৰৰ ভিতৰলৈ সোমাই আহিছোঁ আৰু এইজন হৈ গ'ল সৰু ল'ৰা। এই সৰু ল'ৰাটোৱে কি কি কৰিব আপোনালোকক, আপোনালোকে মানে মই কৈছোঁ আচৰিত খাই যাব আজি। এই ল'ৰাটোৰ প্ৰতিভা দেখিলে তাক মই এতিয়া বাহিৰলৈ লৈ যাম। প্ৰথম কি কৰিব চাই থাকক ভিডিঅ'টো আগলৈ। কণমানি ল'ৰাটো, কি নাম তোমাৰ ভাইটি? নমস্কাৰ, মোৰ নাম শ্ৰী উৎসৱ সোণোৱাল। কি সোণোৱাল? উৎসৱ সোণোৱাল। উৎসৱ সোণোৱাল, আচ্ছা। এইখন কাপোৰ আছে, মই দেখুৱাইছোঁ দৰ্শকসকলক। এইখন কাপোৰ কিমান ডাঠ চাওক, দেখি ইপাৰ সিপাৰ দেখি পাই বাৰু আপুনি নিজে চাওক, দেখি নাপায় কেতিয়াও, হয়নে? আকৌ ইয়াৰ ওপৰত আৰু লগাই দিব কিবা ন কি? হয় হয়, আৰু এক্সট্ৰা টাপলি, আৰু টাপলি লগাই দিছে যাতে তলৰ ফালৰ পৰাও দেখা দেখি নাপায়। অঁ আচ্ছা, এতিয়া পিন্ধাই দিব, পিন্ধাই দিয়কচোন আপুনি। ল'ৰাজনক চকু দুটা বন্ধ কৰি দিব, বান্ধি দিলে এতিয়া ইয়াক আমি বাহিৰলৈ লৈ আনিম ল'ৰাটোক, উৎসৱক। আহা, ইয়াক এতিয়া আমি বাহিৰলৈ লৈ আনিছোঁ পোৱালিটোক আমাৰ। অঁ এতিয়া আমি বলটো দলিয়াই দিব, ছাৰ আছে আমাৰ, ছাৰে বলটো দলিয়াই দিব। ছাৰ বলটো দলিয়াই দিয়ক আপুনি, বলটো ফোকাছ কৰিবা দেই। বলটো দলিয়াই দিছে, বলটো লৈ আনিছে অলপ দূৰলৈ। ই কিন্তু একো দেখা নাই চকুৰে, চকুৰে দেখা নাই। চকুৰে দেখা নাই যদিও সি বলটোৰ ওচৰলৈ গৈছে, দেখিছেনে? দেখিছেনে? এই চোৱা খাটনাক, এটা কেনেকৈ গম পাইছা ছাৰ? ইহঁতৰ মগজুটো মানে মগজুৰ যিটো জঠৰতা আছিলে এইটো ভগৱান প্ৰদত্ত হয়, এইটো প্ৰত্যেক ল'ৰাৰ ওচৰতে থাকে, ভগৱানে দিছে আচলতে এই গুণটো। আমি মাত্ৰ সেই যিখিনি জঠৰতা লাগি আছে জঠৰতাখিনি আমি ভাঙি দিছোঁ, আৰু যাৰ কাৰণে অসম্ভৱ অসম্ভৱ যেন লগা এনেবোৰ কাম সম্ভৱ হৈ উঠিছে, সম্ভৱ হৈ উঠে। দৰ্শকসকল আৰু মই দেখুৱাম কিবা কিবি, ই আৰু পাৰে ন? ইংৰাজীত পাতিম নে অসমীয়াত? ইংলিছত পাতো, ঠিক আছে। এইটো মই এটা দিছোঁ যোগ অংক, ভাইটিটোক পাতিবৰ কাৰণে, কৰিবৰ কাৰণে অংকটো কৰি দেখুৱাম। চকু বন্ধ তাৰ, সি একো দেখা নাই চাওক, কিন্তু ইয়াত ই জেগাত লৈ লৈছে। কৰি আছে অংক সি পোৱালিটো, ন গুড, হাতে পাছে বাৰ দুই বেলেগ কিলো চৈধ্য, ন গুড, চাওক বঢ়িয়া। আৰু এইটোৱে হৈ গ'ল তাৰ পাৱাৰ। মই সেইকাৰণে আহিছোঁ, ইমান দূৰৰ পৰা আহিছোঁ তাক লগ কৰিবৰ কাৰণে। অংকটো মই এটা সংখ্যা এনে লিখি দিম মই ইয়াত, চাব দেই, এই কৈ দিব, কিন্তু লিখি কৈ দিব পাৰিব ন? পাৰিব, কৈ দিব পাৰিব। মই এইটো লিখি দিছোঁ ইয়াত, এটা গোলটোৰ ভিতৰত কিবা এটা টেন টেন। হয় তুমি দেখিছা নেকি? কওঁ হেই, দেখিছা? দেখিছা? নাই দেখা। ৰ'বা মই এবাৰ আকৌ এটা লিখিছোঁ মই ইয়াত দৰ্শকসকলৰ আগত, এইটো সংখ্যা লিখিলোঁ মই ইয়াত, কি লিখিছোঁ কোৱা? ফিফটি ফ'ৰ। বা কেনেকৈ নোচোৱাকৈ কোৱা হে? আৰু ডাঙৰ এতিয়া মই তাক, মোৰ হাতত আঙুলি কেইটা আছে মই ক'বলৈ দিম, ইয়াত কেইটা আঙুলি আছে কোৱা? ওৱান। ইয়াত কেইটা আছে? ইয়াত কেইটা আঙুলি আছে কোৱা? এই নাই, চাৰিটাহে আছে। হে? পাঁচটাহে আছে, ফ'ৰ নাই। এতিয়া আপুনি প্ৰথমতে আপুনি ফাইভ কৈছিলে, তাৰপিছত ফ'ৰ কৈছে, চব মানে চকু মুদিয়ে দেখি থাকে, আচৰিত হয়। এতিয়া আমি ৰঙৰ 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 কাহিনী, ৰঙৰ ৰঙৰ খেল খেলিম এতিয়া ইয়াৰ লগত। এতিয়া এখন দেখিছে, এখন মোৰ ওচৰত লুডু আছে, লুডুৰ যিহেতু চাৰিটা কালাৰ আছে, ৰং কেইটা কথা সুধিম মানে পোৱালিটোক মই, এই ক'ব পাৰিবনে নোৱাৰে চাব আপোনালোকে। এইটো ক'বা দেই তুমি, মই মই য'ত হাত দিছোঁ, হাত দিলে হ'ব নাই? হাত দিয়া ৰংটো তুমি কৈ দিব পাৰিবা,
এটো জিটো হাত দি থৈছো মই এটো কি রং কোৱাছোন ইয়েলো হ্যাঁ ইয়েলো ইয়েলো বা এ জিটো হাত দিছো এটো কি রং হয় কোৱা গ্রিন এটো গ্রিন গুড এটো কি কালা এটো হোয়াইট হোয়াইট আচ্ছা তুমি যে এটো গম পাইছা তুমি যে এনেকৈ খটাই দিব পাৰিছা এটো কৈ দিব পাৰা আমিতো নোৱাৰো চকু বুলিলে আমি একোৱেই দেখি নাপাওঁ মোক সুধি থাকিলেও মই ক'ব নোৱাৰিম কি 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 দিছে তুমি কেনেকৈ পাৰিছা ক'বলৈ এইটো বস্তু ঘহনি শুনি পাওঁ যে তাৰপিছত গোন্ধ তাৰপিছত জিভা দি এনেকুৱা কৰিলে হয় তাৰপিছত স্ক্ৰীণত লগালে হয় এতিয়া ভাইব্ৰেশ্যন হৈ কিনে তাৰ মগজুত অট'মেটিক আহি গৈছে আচলতে কালাৰ চালাৰবিলাক গোটেই পিকচাৰটো আহি গৈছে ইমেজটো বাহিৰৰ ইমেজটো আহি গৈছে ইমেজটো তাৰ অট'মেটিক উই ব্ৰেইনৰ পৰা এটা দেখা পাই আছে আচ্ছা ই মানে এটা চকুৱে দেখা নাই মানে চকুৱে দেখা থাৰ্ড আই বুলি যিটো কয় সেইটো নেকি হয় হয় এইটো থাৰ্ড আইটো তাৰ পাৰ্চিয়েলি মানে এইটো খোল খাইছে থাৰ্ড আইটো আচলতে আপোনাৰ লগত থাকিব নাই কি নাম তোমাৰ কি নাম কি নাম তোমাৰ হ্যাঁ তুমিও কৰিব পাৰিবা নেকি এইবিলাক নোৱাৰা এফালা কিবা দেখিছা নেকি নাই দেখা গুড মই এতিয়া তোমাৰ ৰং শুনিম কালাৰ শুনিম ক'ব পাৰিবা পাৰিবা গুড ৰবা এইটো এইটো মই যে এটা আঙুলি দি আছো ইয়াত এই আঙুলি দিয়া মই এই ৰংটো কি কালাৰ হয় তুমি কোৱাচোন কি ৰঙৰ হয় গ্ৰীণ ইয়াত মই যিটো আঙুলি দি আছো সেই ৰংটো কি ৰং হয় কোৱাচোন এই ৰংটো মই আঙুলি দি থকা ৰংটো কি ৰং ৰেড বাপৰে বেলেগ দেখোন ইহঁতে মই ইয়াত হাত দি আছোঁ এইটো এইটো হাত দিয়াটো কি ৰং হয় কোৱা তুমি এ নহয় এ নহয় নহয় হয় নহয় হয় নেকি বা সিহঁতৰ কনফিডেঞ্চ দেখিছে আত্মবিশ্বাস কিমান হেভি আছে কিন্তু এতিয়া একো দেখা নাই আৰু উৎসৱ আৰু কি নাম কস্তুৰী উৎসৱ আৰু কস্তুৰী দুইজনৰ মাজত কম্পিটিশ্যন হ'ব এতিয়া প্ৰতিযোগিতা হ'ব ঠিক আছে তুমি এইফালে গৈ দিয়াচোন এইফালে গৈ দিয়া তাইক বহাই দিয়ক পাৰিলে ভাল হ'ব এতিয়া মই দুয়োগৰাকীৰ মাজত প্ৰতিযোগিতা লগাম মই ইয়াত বহীত কিবা এটা লগাম কোনে ক'ব পাৰে শুদ্ধকে চাওঁ এতিয়া শুদ্ধকে কোনে ক'ব পাৰে মই ইয়াত এটা নাম লিখিছোঁ ঠিক আছে ইয়াত বহীখনত কি লিখিছোঁ কোৱা দুইজনীয়ে ধৰি ল'ব পাৰে অঁ চুই পিনে ক'ব ইহঁতে এই বা মোৰ নামটো মই লিখিছিলোঁ বহীত ইহঁতি কৈ দিলে মানে দেখিছেনে টেলেণ্ট আৰু এটা লাষ্ট চাম মই এতিয়া কস্তুৰী সুধিম দেই তুমি ক'ব নালাগে মই এতিয়া কস্তুৰী সুধিম কস্তুৰী তুমি কোৱা লিখি দিছোঁ মই ইয়াত অসমীয়াত কিবা এখন ঠাইৰ নাম লিখিছোঁ তুমি পঢ়ি কোৱাচোন গুড কাক পথাৰ লিখিছিলোঁ মই কিন্তু ই কৈ দিব পাৰিছে তাই আৰু লাষ্ট এটা চাওঁনে দুইজনে ক'ব লাগিব ঠিক আছে হে ৰাম মই লিখিয়ে কৰিব নোৱাৰিলোঁ অসম বুলি কৈছে হয় নাই তোমাৰ মতে অসম হয় নাই হয় দুইজনকে কৈছোঁ তোমালোকৰতো চকুকেইটা কাম নাই নোচোৱাকৈ চব কৰি থাকিব পাৰা চকুকেইটা মোক দি দিয়া লৈ যাওঁ ঘৰলৈ আজি নে কি কোৱা নহয় তোমালোকেতো একো চব নেদেখুৱাকৈ কৰি দিব পাৰা নেদেখুৱাকৈ অংক কৰিব পাৰা নেদেখুৱাকৈ পঢ়িব পাৰা হয় নাই তই চকুকেইটা দি দিয়া মই লৈ যাওঁ ঘৰলৈ দিবা নাই দিবানে নিদিয়া নিদিয়ে বোলে এনেকৈ কৈছোঁ এতিয়া কি আছে কোৱা ইয়াত এনেকে কৈছো কি আছে কোৱা এতিয়া কেনেকে আছে এনেকে কোৱাচোন মই কি কৈ আছো বাৰু তুমি কোৱা হেৰিয়ে কোৱা উৎসৱে কোৱা দুইখনতে কি কৈ আছো বাৰু কোৱাচোন এতিয়া কি কৈছো কোৱাচোন এতিয়া কেনেকে কেনেকে গম পোৱা তুমি চব কৈ দিব পাৰা যে ভাল লাগিছে মোৰ এই সৰু ল'ৰা দুটাৰ প্ৰতিভাক যদি ইহঁতৰ প্ৰতিভাক আপোনালোকে ভাল পাইছে যিমান পাৰে সিমান শ্বেয়াৰ কৰক ইহঁতক অসমৰ অসমবাসীৰ ওচৰত চিনাকি কৰি দিয়ক আমাৰ ছাৰকো চিনাকি কৰাই দিয়াত সহায় কৰক হা গতিকে এইটো খুব ভাল কোৱালিটি বুলি মই ভাবিছোঁ আৰু এটা ইউনিক হয় এইটো খুব কম আছে ন ছাৰ এতিয়াও অসমত প্ৰচাৰ হোৱা নাই গতিকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ডোডো পেজটো ফ'ল' কৰি দিব থেংক ইউ